Hi, hello, namaskar. Aku eta notun video loi ahi golu apunalokor majoloi ke eya video tu dukano pora start kori dilu video tu hekoloi ke sabo bolok tetia hole beshi dei nokori video tu arambho koru amar liwe dukanor bitorot dukan dise kak bahu dise bostu lagene lagene na lage ki dis ki ase tomar dukano kwasun botol aru aru kei toka dam 20 taka sob 20 taka মুক দিয়াছোন 20 টকার অকলে অকলে কিমান খেলিব খেলি খেলি ভাগৰি গল গৈ ভাত পানী খাই এতিয়া পকাতে খুই গল পকাত মানে কি কামসা এখন পাৰি দিয়া হৈছে কিন্তু পাৰি দিলে কি হ'ব মানে হি সাইডতে গুচি যায় তাৰ পিছত এনেকে তাৰ ঠাণ্ডাটো সোমাই গৈ কিনে একদম গা বহুত বেছিয়ে বেয়া হৈ গ'ল তাৰ কেনেকে কি হ'ল মই দেখাম বাৰু আগলৈকে আজি মঙলবাৰ মই নিৰামিষ হয় সেইকাৰণে আজি মোৰ কাৰণে পনীৰ বনাই আছো আৰু এওঁলোকৰ কাৰণে এয়া ছাগলী মাংস আনিছে কাৰণ বেমাৰী মানুহ বহুত বৰ্তমান ঘৰত মাৰ বেমাৰ এওঁৰো মানে গাৰ বিষ অৱস্থা নাই সেইটোৰ কাৰণে এয়া তেওঁ নিজে যোগাৰ চোগাৰ কৰি লৈছে ধুনীয়াকৈ কাটি মেলি আৰু এয়া বেমাৰী মানুহটোক দেখাই আছোঁ বাৰু মাৰ একদম গাটো ভালেই নহয় পৰহিৰ পৰাই জ্বৰ তথাপিও আজি অকণমান ভাল পাইছে শুয়ে আছে উঠাই নাই আৰু এও মানে একেলগে দুদিন লং জাৰ্ণি কৰিলে ন গাড়ী চলাই যে গাৰ বহুত বিষ সেইটোৰ কাৰণে এওঁকো এওঁৰো মানে অৱস্থা নাই কাৰণে ছাগলী মাংস চাংস খালে অকণমান গাৰ জোৰ পাব বুলি কিনে বনাব দিছোঁ আৰু উপায় নাই আৰু লিও বৰ্তমান সুস্থ আছিলে মানে সিদিনা আইতাক আৰু পাপাকৰ গা বেয়াৰ দিনাখন তাৰপিছত সুস্থ বুলি ক'ব লগা থাকিলে মানে ময়ে সুস্থ বৰ্তমান কাৰণ এওঁ দুদিন একদম পুৰা গাড়ী চলালে গাড়ী চলাই গোটেই গাৰ বিষ এনেই মঙলবাৰে মানে আমাৰ নিৰামিষে চলে কিন্তু হেৰি অহাকালি গণেশ পূজা যে সেইকাৰণে ময়ে কৈছোঁ আনা আৰু উপায় নাই এনেই মঙলবাৰে ময়ে বিশেষকৈ নাখাওঁ বাকীবিলাকে বাহিৰত পালে খাই তাৰমানে সেইকাৰণে কৈছোঁ আনা আৰু উপায় নাই মোৰখিনি হোৱাৰ পিছত মানে বনাব আৰু যোগাৰ কৰি আছে তেওঁ নেক্সট দিনা আকৌ আলিঅৰ এয়া অৱস্থা বেছি জ্বৰ উঠিছে তুমি চব খেলি আছিলা দোকানত দোকানত ধুনীয়াকৈ খেলিয়েই আছিলে খালি বতৰটো আজি ঠাণ্ডা আছিলে যে মানে পকাতে শুলে ভাত পানী খাই উঠি ফেনৰ হাৱাটো পূৰা লাগিলে সেইটো কাৰণে বেছি ঠাণ্ডাটো ভিতৰ সোমাই গ'ল সোমাই যোৱাৰ পিছতে তাৰ মানে গধূলি 1, 2, 3 এনেকুৱা জ্বৰ উঠি গ'ল তাৰপিছত দৰৱ অকণমান খুৱাই দি এনেকৈ জলপতি দি কিনে আৰু মোৰো বহুত বেছি ভয় লাগে তাৰ কিবা এটা হ'লে তাৰপিছত পাপাকক ফোন কৰিলোঁ পাপাকে মানে একদম দোকান চোকান বন্ধ কৰি 1:30 বাজিছিলে তেতিয়া আহিয়ে গ'ল আৰু পাপাক অহাৰ পিছত দে অলপমান মাত কথা ওলাইছে তাৰ ইমান সময় মাতে নাছিলে এনেই 10:30 বাজে বাৰু পাপাকৰ দোকান বন্ধ আহি দোকান বন্ধ কৰি আহোঁতে আজি যেনিবা ল'ৰাৰ গা বেয়াৰ কাৰণে সোনকালে গুচি আহিলে তাই সিও বহুত বেছি ভয় খায় ল'ৰাৰ কিবা হ'লে মোতকৈ বেছি তাৰহে ভয় অলপ আগলৈকে আমাৰ লিঅ'ৰ অৱস্থাই নাই একদম পূৰা জ্বৰ উঠিলে জলপতি চলপতি দিলোঁ দিওঁ এতিয়াও অকণমান আছে দৰৱ চৰব খোৱালোঁ খোৱাই এতিয়া মোবাইলটো চাব দিয়ে অলপ ভাল পাইছে মানে কি কৈছে মুখখনো দেখাই দিবা অঁ জ্বৰ হ'লে যে মুখ চুক তিতা তিতা লাগে সেয়া দেখাইছে আৰু কিবা হ'বলৈ একো হোৱা নাই দিয়া এনেই তিতা লাগিছে মুখখন মানে কিবা এটা হ'লে তাৰ একদম অৱস্থাই নাইকিয়া খালি ডক্তৰৰ তাত যাম ডক্তৰৰ তাত যাম বেলেগ ল'ৰা ছোৱালীয়ে ডক্তৰৰ তাত গৈ বেয়া পায় ভয় খায় আমাৰ লিও ভয় নহয় আমাৰ লিও গৈ বেয়া ভাল পায় চৰিতা অলপ মোবাইলটো চাব দিছোঁ জ্বৰটো অকণমান কমিছে বেছি কমা নাই মনটো ভাল লাগক বুলি অলপ আগতে যে আমাৰ লিৱে খালি তেল চোৰাই চাই মোবাইলত তাক যদি বেলেগ চাবও দিওঁ মানে সি চাব নিবিচাৰে তেল চোৰাই যেনেকৈ কথা কয় তেনেকৈ কথা ক'বই বিচাৰে যিমান বেলেগকৈ শিকালেও মানে সি তেল চোৰাৰ ভাষাটোহে কৈ ভাল পায় আৰু এনেকৈ মানে ল'ৰাটোৰ যে বেমাৰ হ'লে সঁচাই মাক দেউতাকৰ অৱস্থা নাইকিয়া হৈ যায় ভগৱান মোৰেই হওক ভাই মোৰো মানে কাম আৰু আঁঠুৱাখন উঠাই থ'ব লৈছোঁহে চাজাখনত ভাল খুন্দা এটা খালোঁ আমাৰ বেমাৰী ল'ৰা এয়া বল খেলি আছে অলপ আগতে জলপতি চলপতি লৈ শুই আছিলে অকণমান ভাল পালে যে এনেই বহি নাথাকে আৰু মোবাইল চালে এতিয়া আহি বল খেলি পূৰা 6 মাৰি আছে আৰু মই ভইচটো দিয়া নাই কাৰণ টিভি চলি
বেলেগ লড়া ছোৱালী ডক্টৰ বুলি কলে ভয় খায়, তুমি খালি ডক্টৰত তাত যাম, ডক্টৰত তাত যাম। শুনো, বৰষুণ দি আছে, বৰষুণ কমিলে তোমাক নিম নহয় ডক্টৰত তাত। কান্দে, এৰিও যাব নোৱাৰো, লগত লৈও যাব নোৱাৰো, এনেকুৱা হৈছে মোৰ চলিটোৰ লগত। ধুনীয়া চিপ্ছ খোৱা, পিছফালে তোমাৰ চিপ্ছ আছে। যাব দিয়া, মোক ৰাস্তাটো এৰি দিয়া, দৰ্জা চৰ্জা দি থৈ দিছে, মোক যাব নিদিয়ে। চুৰি দুনি টানি লৈ গৈছে, চাওঁ দিয়া বোলা। মোৰ দেৰি হৈছে নহয়, পাপাৰ খং উঠিব দিয়া, যাব দিয়া। তোমাক মুচিয়ে কৈছে নাই স্কুলত আহিব নালাগে, জ্বৰ হৈ আছে, তুমি ৰেষ্ট লোৱা কৈছে নাই, তুমি ঘৰত থাকা, সেইকাৰণে ভাল হ'লে আকৌ দোকানত লৈ যাম দেই। অ, মই এতিয়া নাযাওঁ, বেংকতহে যাম।